আমি আজি আমাৰ সত্ৰ নগৰী মাজুলীত অসম ভাওনা সমাৰোহৰ যি প্ৰাক্ষণত আমাৰ প্ৰভু ঈশ্বৰ পীতাম্বৰ দেৱ গোস্বামীৰ চিন্তাধাৰাত আমি যি দিহানাম তাত পৰিৱেশন কৰিবলৈ আমাক আমন্ত্ৰণ জনাইছে, সেই আমন্ত্ৰণক্ৰমে আমি আজি গোলাঘাটবাসী হৈ আমাৰ 800 মহিলাই তাত যোগদান কৰিব, তাৰে আজি আমি প্ৰায় 1000 মহিলাই আমি অনুশীলন ইয়াত কৰিছোঁ। আৰু আমি সঁচাকৈ নিজকে সৌভাগ্যৱান বুলি ভাবিছোঁ, কিয়নো সেই এটা বৈকুণ্ঠপুৰী অনুষ্ঠানত, বৈকুণ্ঠপুৰী য'ত 10,000ৰো অধিক মহিলাই য'ত দিহানাম পৰিৱেশন কৰিব, সেইখন এখন বৈকুণ্ঠপুৰী আখ্যা দিব পৰা এটা স্থান। গতিকে আমি সেই স্থানত যে আমি দিহানাম পৰিৱেশন কৰিবলৈ আমি সুযোগ পাইছোঁ, সঁচাকৈ আমি নিজকে সৌভাগ্যৱান বুলি ভাবিছোঁ। আৰু এই চেগতে আমি প্ৰভু ঈশ্বৰলৈ শতকোটি প্ৰণিপাত জনাইছোঁ। তেখেতৰ এই চিন্তাধাৰা নোহোৱা হ'লে হয়তো আমি বহুতো মাজুলীত বাসী, আমি মাজুলীত উপস্থিত হৈ আমি সেই মাজুলীৰ যি সৌন্দৰ্য উপভোগ কৰিবলৈ আমি হয়তো নাপালোঁ। আউনীআটী পূজ্যপাঠ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ প্ৰভু ঈশ্বৰৰ চিন্তাৰে 2006 চনৰ পৰাই অসম ভাওনা সমাৰোহ অনুষ্ঠিত হৈ আহিছে, আৰু এইবাৰ 2024 চনত অকণমান ব্যতিক্ৰমী ৰূপত উক্ত অনুষ্ঠানটো শুভাৰম্ভ কৰিব বিচাৰিছে। অসমৰ 10,000ৰো অধিক আই মাতৃৰ শ্ৰীমুখেৰে এটি দিহানাম ব্যক্ত কৰাই শ্ৰৱণ কৰাই মূল অনুষ্ঠানটো শুভাৰম্ভ কৰা হ'ব, য'ত অসমৰ মুখ্যমন্ত্ৰী, অসমৰ ধৰ্মগুৰুসকল, মাজুলীৰ প্ৰায় 70 সত্ৰাধিকাৰ প্ৰভুষ্যসকল উপস্থিত থাকিব। আৰু তাতেই অসমৰ 10,000 আই মাতৃৰ যি দিহানাম হ'ব তাৰ উপলক্ষে আজি ইয়াতে গোলাঘাট জিলাৰ আইসকল একত্ৰিত হৈছে। আপুনি দেখিছেই যে প্ৰায়ো 1,000ৰো অধিক আই মাতৃ ইয়াতে চিনাতলীয়া বৰনামঘৰত সকলো সমবেত হৈছে, আৰু আজি ইয়াত অনুশীলন আৰম্ভ হৈছে, আৰু 18 তাৰিখৰ কাৰণে তেওঁলোকে প্ৰস্তুতি কৰিছে।